গোলাঘাটৰ বৰপথাৰত নিৰ্ঘংস হত্যাকাণ্ড পিতৃয়ে ভৰিৰে গচকি গচকি হত্যা কৰিলে চাৰি বছৰীয়া সন্তানক বৰপথাৰ থানাৰ অন্তৰ্গত ওপৰলাংঠা গাঁৱত সংঘটিত হৈছে এই লোমহৰ্ষক ঘটনা তেজেৰে লুতুৰি পুতুৰি হৈ থকা অৱস্থাত শিশুটিৰ মৃতদেহ উদ্ধাৰ হৈছে নিজৰ ঘৰৰ চৌহদত মৃতদেহ পুতি ঘটনাক গাপ দিয়াৰ চেষ্টা কৰিছিল পাহান পিতৃয়ে বৰপথাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পুত্ৰ হত্যাকাৰী প্ৰশান্ত হাওক উল্লেখযোগ্য যে শিশুটিৰ মাতৃ এলিছা হাও আৰু দুই কন্যা চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ ডিমাপুৰত কৰ্মসূত্ৰে থাকে পূৰ্বেও বিভিন্ন অপৰাধমূলক কাৰ্যত লিপ্ত থকাৰ অভিযোগত কেইবাবাৰো জেললৈ গৈছে প্ৰশান্ত হাওক কিন্তু যিহেতু এই সন্তানটি পুত্ৰ সন্তানটি পিতৃৰ সৈতে আছিলে চাৰি বছৰীয়া এটি কণমানি পুত্ৰ সন্তান আৰু এই সন্তানটিক কেনেধৰণে গচকি গচকি হত্যা কৰিলে পিতৃয়ে বৰ্তমান আৰক্ষী জালত পৰিছে এই সন্তানটো নাছিলে বাপেকৰ লগত গৈছিলে তিনিআলিফালে গৈ আহিলে আহি পেলাই আমি নাছিলোঁ তেতিয়া অহাৰ টাইমত তেতিয়া মই ভাবিছোঁ যে পোৱালিটো কেনি গ'ল মই এইফালে চাইছোঁ সেইফালে চাইছোঁ তাৰপিছত ভিতৰলৈ গৈ পেলাই চাইছোঁ উবি হৈ পৰি আছে তেতিয়া মই সন্দেহত ভাবিছোঁ বাপেকে মাৰিলে আৰু কোন আহিব কেলে মাৰিব কান্দি আছিলে হপা সেইকাৰণে মাৰিলে আমি নাছিলোঁ না এইখিনি থাকিলেতো ক'ব পাৰিলোঁহেঁতেন যে কেলে মাৰিলে বুলি গহপুৰত লোমহৰ্ষক হত্যাকাণ্ডৰ ৰাস অনুষ্ঠানৰ মাজতে পিতা পুত্ৰক চোকা অস্ত্ৰৰে হানি খুচি হত্যা কৰিলে দুৰ্বৃত্তই পিতৃ হিতেশ্বৰ শইকীয়া আৰু পুত্ৰ সীমান্ত শইকীয়াক হত্যা কৰে একে গাঁৱৰে অকণ বৰদলৈ মদন বৰদলৈ আৰু কৃষ্ণ বৰদলৈ গহপুৰৰ পূব কলাবাৰী দেউৰী চুকত সংঘটিত হৈছে এই নৃশংস হত্যাকাণ্ড ইতিমধ্যে গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে তিনি হত্যাকাৰী পুনৰ এবাৰ কৈছো যে গহপুৰত লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা ৰাস অনুষ্ঠানৰ মাজতে পিতা পুত্ৰক চোকা অস্ত্ৰৰে হানি খুচি হত্যা কৰে কোনো দুৰ্বৃত্তই পিতৃ হিতেশ্বৰ শইকীয়া আৰু পুত্ৰ সীমান্ত শইকীয়াক হত্যা কৰিছে একেখন গাঁৱৰে অকণ বৰদলৈ মদন বৰদলৈ আৰু কৃষ্ণ বৰদলৈ গহপুৰৰ পূব কলাবাৰী দেউৰী চুকত এই ঘটনা সংঘটিত হৈছে ইতিমধ্যে গহপুৰ আৰক্ষীয়ে তিনি হত্যাকাৰী গ্ৰেপ্তাৰ কৰিছে তাই অকুৰ ভাও লৈছে আমাৰ ল'ৰাটো এইফালৰ পৰা চুৰিয়া চোলা পিন্ধি গৈছে সি গৈ তাত তাত ডিউটি আছে গৈছে ৰাসত সেইখিনিতে সিহঁতক কাজিয়া লাগি আছে তেতিয়া আমাৰ ল'ৰাটোৱে ক'লে তাই অকুৰ ভাও লৈছে তই কেলে হাক দিছ অকণক ক'লে অকণ বদলে শ্ৰীমন্ত বদলে অঁ মই মোৰ মাইকীক হাক দিছোঁ তই কেলে কবি বুলিয়ে এইখিনিতে কাজিয়া লাগিলেই কাজিয়া লগা কথাটো কোনোবাই কোনোবাই খবৰ দিলে বাপেক আহি এৰুৱাই দিলে বাপেকে এৰুৱাই দিওঁতে বাপেকক ঘোচা মাৰিছে অকণ বদলে ঘোচা মাৰিলে মোক ৰাসৰ ঘৰত বাপেকে ক'লে এনেকৈ কাজিয়া লাগিছে মোক মই এৱাই দিওঁতে মোক ঘোচা মাৰি দিছে অকণে মই ক'লোঁ হ'ব নালাগে কাজিয়া কৰিব ল'ৰাটোৱে ভাও দিছে কালিলৈ কি বিচাৰ কৰিম কৰিম এনেকৈ বুলি কৈ মই ল'ৰাটো দেশযোৰ খুলিবলৈ বাটলৈ আহিছোঁ আমাৰজনে ৰাগ যায় আছে সেইহেঁতে মদন বৰদলৈ অকণ বৰদলৈ কৃষ্ণ বৰদলৈ ফুচু বৰদলৈ ইয়াত চাৰিটাই ডিগা হাতত লৈ মই অহা দেখিছোঁ তৈ আহিছে মই কৈছোঁ তহঁতে কাক মাৰি থৈ আহিছ বুলি কৈ মই উভতি গৈছোঁ মানুহটো পৰি পেটু ওলাই আছে ল'ৰাটো দেখাই খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আৰু এই সামগ্ৰীসমূহ ক্ৰয় কৰিছে সুকন্যা বৰাই বাহিৰৰ পৰা তেওঁ ইয়াত তেওঁ একো সামগ্ৰীয়ে ক্ৰয় নকৰে তেওঁ সৰু সুৰা বস্তু বাহিৰৰ পৰা ক্ৰয় কৰে বাহিৰ মানে বিদেশৰ পৰা ক্ৰয় কৰে আৰু সকলোবোৰ ইম্পৰ্টেড সামগ্ৰী সকলোৰে দাম লাখৰ ওপৰত তেওঁ কম টকাত একো বস্তুৱে তেওঁ নাই সুকন্যা বৰা যিগৰাকী সুকন্যা বৰাই আমি কৈছোঁ যে পিতৃৰ নামত ভূমি ক্ৰয় কৰি নিজৰ নামত উপহাৰ হিচাপে তেওঁ কাগজ পত্ৰ তেনেধৰণে বনাই পেলায় আৰু সেইগৰাকী সুকন্যা বৰাই কিন্তু মুখ খোলা নাছিলে যেতিয়া অভিযান চলাই থকা হৈছে তেতিয়া তেওঁ মুখ খোলা নাছিলে যেতিয়া ধমক দিলে তেতিয়াহে তেওঁ মুখ খুলিলে আৰু যেতিয়া তেওঁ মুখ খুলিলে তেতিয়া তেওঁৰ যে কিমান পৰ্বত সম তেওঁৰ সম্পত্তি সেই সম্পত্তিৰ কথা জানিবলৈ পৰা গৈছে
লকার এতিয়াও চাই থকা হৈছে সেই লকাৰত কিমান টকা আছে বেংক একাউণ্টত কিমান টকা আছে কোটিৰো অধিক টকা আছে অৰ্থাৎ বহু কোটি টকা আছে বুলি ইতিমধ্যে কোৱা হৈছে এক কোটিতকৈ অধিক টকা আছে বুলি জানিব পৰা গৈছে আৰু সুকন্যা বৰা সন্দৰ্ভত সকলো আপডেট লাহে লাহে আহি আছে পোহৰলৈ আহি আছে আৰু আমিও আপোনালোকক জনাই যাম কিন্তু তেওঁৰ ভিতৰৰ ভাগত থকা ইয়াত কিছু আংশিক ছবিহে আমি আপোনালোকক দেখুৱালোঁ আৰু বহু সামগ্ৰী আছে সুকন্যা বৰা যত ফাইভ ষ্টাৰ হোটেলৰ দৰে ফাইভ ষ্টাৰ হোটেলৰ ভিতৰৰ দৰে যি ব্যয়বহুল বিলাসী জীৱন যাপন কৰাৰ যিসমূহ দৃশ্য যিসমূহ ফটোগ্ৰাফ আমি আপোনালোকক দেখুৱালোঁ সুকন্যা বৰাৰ পেণ্ট হাউচৰ ভিতৰ ভাগ ঠিক তেনেধৰণৰ একে প্ৰায় একে সুকন্যা বৰাৰ পেণ্ট হাউচটোৰ ভিতৰ ভাগ পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে এখন ফাইভ ষ্টাৰ হোটেলৰ দৰে সুন্দৰ তাত যিখিনি ডিজাইন কৰা হৈছে যিখিনি ইণ্টেৰিয়ৰ কৰা হৈছে যি লাইট লগোৱা হৈছে যি ফেন লগোৱা হৈছে যি বাচন অনা হৈছে সেই সকলোবোৰ প্ৰায় গতিকে যি পেণ্ট হাউচৰ ভিতৰ ভাগ য'ত ইমান কোটি টকা ব্যয় কৰা হৈছে লগতে এইখিনিতে জনাই থওঁ যে সুকন্যা বৰাৰ সাধাৰণতে বিদেশ ভ্ৰমণতে তেওঁ অত্যাধিক টকা ব্যয় কৰে তাৰ উপৰিও তেওঁ যিবোৰ কাপোৰ পিন্ধে সেয়া এক লাখৰ ওপৰৰ কাপোৰহে পিন্ধে এয়াই হৈছে সুকন্যা বৰাৰ লাইফষ্টাইল ডোনেট ফৰ দেশ দেশৰ বাবে দান কংগ্ৰেছৰ টকাৰ টান হয় আপুনি ঠিকেই শুনিছে চূড়ান্ত আৰ্থিক সংকটত ভুগিছে দেশৰ শতিকা পুৰণি আটাইতকৈ সৰ্ববৃহৎ দল কংগ্ৰেছ নিৰ্বাচন খেলিবৰ বাবে এতিয়া টকাৰ অভাৱ কংগ্ৰেছৰ আৰু সেইবাবেই ক্ৰাউড ফাণ্ডিঙৰ দৰে ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া কংগ্ৰেছে অৰ্থাৎ ৰাইজৰ টকাৰে আগন্তুক চৌবিছৰ সাধাৰণ নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ বাবে মন মেলিছে কংগ্ৰেছ হয় শতিকা পুৰণি এই দলটোৱে এতিয়া টকাৰ অভাৱত ভুগিছে আৰ্থিক সংকটত ভুগিছে আৰু যাৰ বাবে ক্ৰাউড ফাণ্ডিং নামেৰে জনতাৰ পৰা এতিয়া টকা বিচাৰিছে কংগ্ৰেছে ক্ৰাউড ফাণ্ডিং নাম দিয়া হৈছে জনতাৰ টকা জনতাৰ ধন জনতাৰ ফাণ্ড আৰু এই জনতাৰ ফাণ্ডেৰেই এতিয়া নিৰ্বাচন খেলিব প্ৰধান বিৰোধী দলটোৱে যি সময়ত বিজেপিক প্ৰতিহত কৰিবৰ বাবে আঠাইশটাকৈ বিৰোধী দল একত্ৰিত হৈ ইণ্ডিয়া গোট গঠন কৰিছে আৰু তাৰ মাজতে এতিয়া নিৰ্বাচন খেলিবলৈ টকাৰ অভাৱত বাৰুকৈ ভুগিবলগীয়া হৈছে কংগ্ৰেছ দল ক্ৰাউড ফাণ্ডিং অনলাইনৰ মাধ্যমেৰে এতিয়া ধন সংগ্ৰহৰ অভিযান আৰম্ভ কৰিছে কংগ্ৰেছে বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হুঁ মই শহৰ সে গাঁও তক সড়কো কা মহতাজ হুঁ আ ৰহা হুঁ মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়াৰিং কা নয়া তাজ হুঁ কমিং সুন কুমাৰ ইঞ্জিনিয়াৰিং উই আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড সুস্থ অৱস্থাত আছে আণ্ডাৰৱৰ্ল্ড ডন দাউদ ইব্ৰাহিম দাউদ চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ খবৰ ভুৱা আছিল নিউজ এইটিনক জনালে দাউদৰ ঘনিষ্ঠ সহযোগী ছোটা চাকিলে জনালে জন্মদিনৰ পূৰ্বে এনে ভুৱা বাতৰি প্ৰচাৰ হৈ থাকে বুলিও ক'লে ছোটা চাকিলে ছাব্বিছ ডিচেম্বৰত দাউদ ইব্ৰাহিমৰ জন্মদিন জন্মদিনৰ পূৰ্বে দাউদক হত্যা কৰাৰ চেষ্টা বুলি বাতৰি প্ৰচাৰ হৈছে আৰু সেয়া এটা ভুৱা প্ৰচাৰ আনহাতে দাউদৰ সকলো শত্ৰুক নিষেধ কৰা হৈছে বুলি ছোটা চাকিলে দাবী কৰিছে পূৰ্বৰ দৰে এইবাৰো মহা ধুমধামেৰে জন্মদিন পালন কৰা হ'ব বুলি ফোনযোগে ক'লে ঘনিষ্ঠ সহযোগী ছোটা চাকিলে উল্লেখযোগ্য যে বিষক্ৰিয়াৰ বাবে পাকিস্তানৰ কৰাচীত এখন চিকিৎসালয়ত দাউদক ভৰ্তি কৰাৰ বাতৰি প্ৰকাশ হৈছিল পাকিস্তানৰ এটা টুইটাৰত প্ৰকাশ পাইছিল দাউদ ইব্ৰাহিমৰ চিকিৎসাধীনৰ খবৰ छोटा शकील ये खबर चल रही है कि दाऊद इब्राहिम को जहर दे दिया गया है और उनकी मौत हो गई है फिर एक खबर ये आ रही है कि उनको फूड पॉइजनिंग हो गई है वो अपने घर में भर्ती हैं टोटल फेक न्यूज है भैया ये और ये हर साल कोई ना कोई कहानी करते रहते हैं डिपार्टमेंट वाले हो या कोई भी हो या आपका सोशल मीडिया हो तो ये आप लोगों को भी समझना चाहिए कि फेक न्यूज है सब ये दाऊद इब्राहिम का बर्थडे आ रहा है क्या बड़ा सेलिब्रेशन हो रहा है उसमें ये बता रहे थे कि बहुत सारे मेहमान आने वाले थे उसके पहले उनको जहर दे दिया गया इस तरह की खबरें ये आप लोग कहां से न्यूज़ लाते हो यार ये सब ये पाकिस्तान जो है वो तो हर साल मनाते और अच्छे तरीके से धूमधाम से मनाते कोई नई बात तो ही नहीं तो इस बार भी धूमधाम से पता है इस बार भी धूमधाम से मनाया जा रहा है बिल्कुल मनाएंगे ये छोटा शकील पाकिस्तान से ट्विटर पे वायरल हुई है न्यूज कल रात से ये आप लोग इंक्वायरी करें कहां से भी हो मुझे बताएं ठीक है तो अंडरवर्ल्ड इस पे इंक्वायरी कर रहा है पाकिस्तान के लोग इसको ट्वीट कर रहे हैं लगातार कि दाऊद इब्राहिम की डेथ हो गई है अब हर चीज तो हम नहीं बता सकते ना कि हम क्या कर रहे हैं
तो दाऊद एकदम फिट है? बिल्कुल बिल्कुल, शुक्र अल्हम्दुलिल्लाह। क्या ये आपको लग रहा है आपके विरोधी खेमे के लोगों ने, ये जो आपके राइवल दुश्मन है, उन्होंने ये खबर प्लांट करी होगी इस तरह की दाऊद की मौत की? वो सब खत्म हो गए यार, जितने दुश्मन थे। ठीक है, चलो ओके, अल्लाह हाफिज। আইসল্যান্ডত আগ্নেয়গিরি উদ্গিরণৰ ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰাত। আইসল্যান্ডৰ ৰেইক জেনেছ উপদ্বীপত উদ্গিৰণ হৈছে আগ্নেয়গিৰিৰ। আইসল্যান্ডৰ গ্ৰিণ্ডাৱিক চহৰৰ পৰা প্ৰায় 3 কিলোমিটাৰ উত্তৰে হাগফেলত উদ্গিৰণ হয় এই আগ্নেয়গিৰিটো। আগ্নেয়গিৰি উদ্গিৰণৰ বাবে ওচৰৰ বাসিন্দাসকল নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। আগ্নেয়গিৰি উদ্গিৰণ হৈছে গ্ৰিণ্ডাৱিক চহৰত। আইসল্যান্ডত আগ্নেয়গিৰি উদ্গিৰণ আৰু আগ্নেয়গিৰি উদ্গিৰণৰ ফলত তাত থকা আশে পাশে থকা যিসকল লোক তেওঁলোকক অন্য স্থানলৈ স্থানান্তৰিত কৰা হৈছে। ৰেইক জেনেছ উপদ্বীপত হৈছে নিৰাপদ স্থানলৈ সমীপৰ যিসকল লোক আছে তেওঁলোকক স্থানান্তৰিত কৰা হৈছে। গ্ৰিণ্ডাৱিকৰ পৰা 3 কিলোমিটাৰ দূৰত আগ্নেয়গিৰি উদ্গিৰণ হৈছে আইসল্যান্ডত। আৰু সোমবাৰে দিনজোৰা জেৰাৰ অন্তত চিএম ভিজিলেন্সে ঘৰলৈ যাবলৈ দিলে নিলম্বিত এডিচি সুকন্যা বৰাক। জেৰাৰ পাছত সংবাদ মাধ্যমত সুকন্যাৰ চাফাই, কিছু পৈতৃক সম্পত্তি থকাৰ কথা স্বীকাৰ কৰিছে সুকন্যাই। মাতৃক অত্যাচাৰ কৰা নাই বুলিও সংবাদ মাধ্যমৰ আগত তেওঁ মন্তব্য কৰিছে। আনহাতে ভায়েকক ঘৰৰ পৰা উলিয়াই দিয়া কথাও তেওঁ নাকচ কৰিছে। উল্লেখযোগ্য যে সোমবাৰে জেৰাৰ বাবে পুনৰ তলব কৰিছিল নিলম্বিত এডিচি সুকন্যা বৰাক। আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল। 8 বছৰত কোটি কোটি টকাৰ সম্পত্তি পাহাৰ গঢ়িছে সুকন্যাই। বৃহস্পতিবাৰে তদাৰকী দলে মাৰাথন জেৰা চলাইছিল। গান্ধীবস্তি জয়ানগৰ অট্টালিকা ফ্লেটত অভিযান চলাই জব্দ কৰিছিল মাটি সম্পত্তিৰ নথি, বেংক পাছবুককে ধৰি বহু গুৰুত্বপূৰ্ণ নথি পত্ৰ জব্দ কৰা হৈছে। কিন্তু তেওঁক যাবলৈ দিয়া হ'ল আৰু তেওঁ জনালে সংবাদ মাধ্যমৰ আগত যে তেওঁৰ সেয়া পৈতৃক সম্পত্তি আছে। মাক আপুনি মানসিক ৰোগী বনাইছিল বুলি অভিযোগ উঠিছে, কি ক'ব? মাক আপুনি সঁচাকৈ মানসিক ৰোগী সজাইছিল? ইমান ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হ'ল? ইমান ধন সম্পত্তি 7 বছৰত কেনেকৈ সম্ভৱ হৈছে? কেনেকৈ সম্ভৱ হৈছে আপুনি কিবা এটাতো কওক, কিবা এটাতো কওক, কেনেকৈ সম্ভৱ হৈছে? এইটোতো এক প্ৰকাৰ অসম্ভৱ এগৰাকী এ চি এছ অফিচাৰৰ বাবে। আপুনি আপোনাৰ ভাৰচনটো কওক, এনকোৱাৰী চলি আছে যদি গম পাওঁ। মৰিগাঁৱত আপোনাৰ একদম সম্পত্তি আছে বুলি ওলাইছে, কিমান হৈছে? আপোনাৰ যিটো যিখিনি কথা কৈছে বাইদেউ, আপুনি কিবা এটাতো উত্তৰ দিয়ক। আপোনাক যিহেতু ইণ্টাৰগ্ৰেশ্যন কৰিবলৈ এগৰাকী এ চি এছ বিষয়া আপুনি কৰিবলৈ এগৰাকী মাক আপুনি মানে এয়া আছিল তেওঁক যেতিয়া সংবাদ মাধ্যমে সুধিছিল, তেওঁ ক'লে যে এনকোৱাৰী চলি আছে, গতিকে মই এতিয়া একো ক'ব নোৱাৰোঁ। যিয়ে নহওক, আমি ব্ৰিঞ্চিৰ ওচৰলৈ যাম, গতিকে ব্ৰিঞ্চিয়ে আমাক এই সন্দৰ্ভত অৱশেষত সুকন্যা বৰাক যাবলৈ দিয়া হ'ল। সেয়া তেওঁৰ পৈতৃক সম্পত্তি আছিলে, সেই কথা তেওঁ ইতিমধ্যে কৈছে। সংবাদ মাধ্যমক তেওঁ একো কথাই নক'লে আৰু মাতৃক যি মানসিক ৰোগীৰ কথাও তেওঁ ইতিমধ্যে নাকচ কৰিছে। আমি আপোনাৰ পৰা জানিম। নিশ্চয় পাপৰি, যে দেখা পোৱা গৈছে এগৰাকী সুকন্যা বৰা আচলতে যথেষ্ট চতুৰ। তেওঁ যিহেতু যিগৰাকী তদন্তকাৰী বিষয়া, যিগৰাকী আৰক্ষী অধীক্ষক চি এম ভিজিলেঞ্চৰ, তেওঁৰ আগতেই আচলতে তেওঁ সকলোখিনি কথা এই মুহূৰ্তলৈকে তেওঁ স্বীকাৰ কৰা নাই। আৰু সংবাদ মাধ্যমে তেওঁ বাৰে বাৰে এই কথাটো সোধাৰ পাছতো তেওঁ এৰাই চলিছে। তেওঁ এটাই কথা কেৱল কৈছে যে তদন্ত যিহেতু চলি আছে, তদন্তত সকলোখিনি কথা আহিব। আৰু দেখা পোৱা গৈছে যে এগৰাকী সুকন্যা বৰা যি চতুৰালী, সেই চতুৰালীলৈ তেওঁ আজি যিদিনাখনৰ পৰা আচলতে তেওঁৰ বিৰুদ্ধে এই অভিযান চলিছে, সেইদিনাখনৰ পৰা তেওঁ পাছপৰ্ট লুকুৱাই ৰাখিছে। তেওঁ যি বেংক লকাৰৰ তথ্য, সেইসমূহ তেওঁ গোপনে ৰাখিছে। তেওঁৰ যিসমূহ পাছবুক আছিল, সেই পাছবুকসমূহ এই মুহূৰ্তলৈকে পোৱা নাই। কিন্তু তেওঁ দুটা একাউণ্টৰ তথ্য যিহেতু চি এম ভিজিলেঞ্চৰ হাতত আহি পৰিছে, সেই তথ্যৰ ভিত্তিত প্ৰায় 1 কোটিতকৈ অধিক টকা তেওঁৰ সেই দুটা একাউণ্টত আছে। পাঞ্জাৱ নেশ্যনেল বেংকৰ যি তেওঁৰ একাউণ্ট আছে, সেই একাউণ্টৰ যিখিনি তথ্য এই মুহূৰ্তলৈকে আহি পোৱা নাই। কিন্তু এইগৰাকী সুকন্যা বৰা আচলতে সকলোখিনি তেওঁ যিমানে মিছাৰ আশ্ৰয় লৈছে বা যিমানেই তেওঁ সেই সকলোখিনি লুকুৱাব বিচাৰিছে, কিন্তু তেওঁৰ সকলো যে যিধৰণৰ তেওঁ চৰকাৰী পুঁজি আত্মসাত কৰিছিল, যিধৰণে তেওঁ সোঁৱে বোৱাই কোটি কোটি টকা ঘটিছিল, সেই
সকলোখিনি কথা কিন্তু পোহৰলৈ আহিছে। তেওঁৰ ব্যৱহাৰ কৰা এখন ফেনৰ দাম ন্যূনতম মূল্য 50,000 টকা। বীৰেণ সিং, তেওঁক যেতিয়া কালি পাছপৰ্টৰ কথা সোধা হৈছিলে তেওঁ মুখ নুখুলিলে, তেওঁক যেতিয়া বেংকত লকাৰৰ কথা সুধিছিলে তেওঁ লকাৰৰ কথা একো নাজানে বুলি ক'লে, তেওঁৰ একাউণ্টত কেই টকা আছে তেওঁ সেয়াও নাজানে বুলি ক'লে, তেওঁৰ সম্পত্তিৰ কথা সোধোতে তেওঁ ক'লে যে সেয়া তেওঁৰ পিতৃৰ সম্পত্তি, গতিকে তেওঁ দিনটোত এবাৰলৈ ভালকৈ মুখেই নুখুলিলে। গতিকে সংবাদ মাধ্যমৰ আগত তেওঁ মুখ কিয় খুলিব? এতিয়া কথা হৈছে এই চতুৰ যিগৰাকী সুকন্যা বৰা তেওঁ সঁচাকৈ যথেষ্ট চতুৰ, গতিকে তেওঁ সাৰি যোৱাৰ সম্ভাৱনাই অধিক। নিশ্চয় পাপুৰি, আচলতে তেওঁ খাৰি যাব পাৰিবনে নোৱাৰে এই মুহূৰ্তত কোৱাটো কঠিন, কিয়নো তেওঁক যে গ্ৰেপ্তাৰ কৰিব লাগে বা তেওঁৰ বিৰুদ্ধে যি ধৰণৰ বিহিত ব্যৱস্থা ল'ব লাগে বুলি চি এম ভিজিলেন্সৰ তদন্তকাৰী বিষয়াই মুখ্যমন্ত্ৰী কাৰ্যালয়লৈকে যিটো পত্ৰ প্ৰেৰণ কৰিছে, গতিকে সেই দিশটো যিহেতু কিছু সময় ল'ব তেওঁক গ্ৰেপ্তাৰ কৰা বিষয়ে হওক বা তেওঁৰ বিৰুদ্ধে যি ধৰণৰ ব্যৱস্থা, যিহেতু দুটাকৈ বিভাগীয় তদন্ত চলি আছে, সেই তদন্তৰ প্ৰতিবেদন আচলতে কি আহে সেয়া যথেষ্ট লক্ষণীয় হ'ব। মুখ্যমন্ত্ৰীগৰাকীও সেই প্ৰতিবেদনলৈ যিহেতু অপেক্ষা কৰিছে, আৰু দ্বিতীয়তে তেওঁ যিধৰণে আচলতে চতুৰালিলে বহু কথা তেওঁ আচলতে লুকুৱাই ৰাখিছে যদিও কাগজে পত্ৰ বা নথি পত্ৰ সেই সকলোখিনি কথা কিন্তু পোহৰলৈ আনিছে। তেওঁ কাহিলীৰ পৰা ঘৰৰ কথা কওক বা হাতীগাঁৱত থকা ঘৰৰ কথা কওক, সেই কথাখিনি তেওঁ আচলতে লুকুৱাই ৰাখিছিল, আৰু পিতৃৰ সেইখিনি পৈতৃক সম্পত্তি বুলি তেওঁ বাৰে বাৰে তেওঁ তদন্তকাৰী বিভাগ দেখাব খুজিছিল, যদিও তেওঁৰ তাত যিখিনি নথি পত্ৰ জব্দ কৰা আছে সেই নথি পত্ৰত কিন্তু সেইসমূহ ঘৰ যে তেওঁৱেই ক্ৰয় কৰিছিল আৰু সেই চাকৰি কালচোৱাতে যে ক্ৰয় কৰিছিল সেই কথা স্পষ্ট হৈছে। গতিকে তেওঁ যিমানে চতুৰ নহওক কিয় তেওঁ আচলতে চি এম ভিজিলেন্সৰ তদন্তকাৰী বিষয়াৰ সন্মুখত ধৰা পৰি গৈছে, কিন্তু দুদিন হয়তো সময় ল'ব, পাছপোৰ্ট বা অন্যান্য যিখিনি বেংকৰ তথ্য দুদিন হয়তো সময় ল'ব, সেইখিনি কিন্তু পোহৰলৈ আহিব আৰু তেতিয়াই আচলতে স্পষ্ট হ'ব তেওঁ কিমান বিদেশ গমন কৰিছে, কিমান নগদ ধন তেওঁ বেংকৰ লগত লুকুৱাই ৰাখিছে, সেই সকলোখিনি কথা পোহৰলৈ আহিব। বীৰেণ আপোনাক ধন্যবাদ জনাইছোঁ। আমি পুনৰ এবাৰ কৈছোঁ, সুকন্যা বৰা, সুকন্যা বৰা তিনিটাকৈ বেংকত তেওঁৰ একাউণ্ট আছে, কিন্তু একাউণ্ট থকাটো বাৰু সৰু কথা, কিন্তু কথা হৈছে সেই একাউণ্টত তেওঁ কিমান কোটি টকা আছে। তেওঁৰ 10 কোটিতকৈ অধিক টকা থকা বুলি ইতিমধ্যে চি এম ভিজিলেন্সৰ হাতত তথ্য আহি পৰিছে, যদিও বা কালি তেওঁক যেতিয়া চি এম ভিজিলেন্সে সোধা পোছা কৰিছিল তেতিয়া তেওঁ কৈছিলে যে তেওঁৰ বেংকত বা একাউণ্টত কেই টকা আছে তেওঁ নাজানে। দ্বিতীয়তে তেওঁৰ যেতিয়া সম্পত্তিৰ কথা সোধা হৈছিলে তেওঁ কৈছিলে যে মোৰ সম্পত্তি নহয়, সেয়া পিতৃৰ সম্পত্তি, আৰু তাৰপিছত তেওঁ সংবাদ মাধ্যমৰ আগতো তেওঁ এই কথা কৈছিলে যে তেওঁৰ সম্পত্তিখিনি পৈতৃক সম্পত্তিহে, তেওঁ গোটোৱা সম্পত্তি নহয়। কিন্তু 8 বছৰত তেওঁ যিমানখিনি সম্পত্তি তেওঁ গঢ়িলে, 5 ঠাইত সম্পত্তি, যদি সেয়া তেওঁৰ সম্পত্তি নহয় তেতিয়াহ'লে, যদি সেয়া পিতৃৰ সম্পত্তি হয় তেতিয়াহ'লে তদন্তৰ আওতা পিতৃও আহিব, বা আয় বহিৰ্ভূত সম্পত্তি যিখিনি হয়, যিখিনি তেওঁলোকৰ পৈতৃক হয় সেয়া দূৰৰ কথা, কিন্তু আয় বহিৰ্ভূত সম্পত্তিখিনি নিশ্চিতভাৱে চি এম ভিজিলেন্সে চাইছে গোটেইখিনি। তাৰ উপৰিও আমি কৈছোঁ যে মুখ্যমন্ত্ৰীলৈ যিখিনি প্ৰতিবেদন আগবঢ়োৱা হৈছে, যিখিনি প্ৰতিবেদন ইতিমধ্যে জমা দিয়া হৈছে, মুখ্যমন্ত্ৰীলৈ পঠিয়াই দিয়া হৈছে, গতিকে দুদিন দেৰি হ'ব পাৰে, কিন্তু গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনাই অধিক। আৰু ইতিমধ্যে আমি কৈছোঁ যে কালি চি এম ভিজিলেন্সত তেওঁ কাৰ্যালয়ত সোধা পোছা কৰা হৈছিলে, তেওঁ 1টা প্ৰশ্নৰ উত্তৰ, তেওঁ সোধা 4টা প্ৰশ্নৰ উত্তৰ তেওঁ ভালদৰে নিদিলে, তেওঁ মাথো নাজানো নাজানো কৈ থাকিলে। আনকি তেওঁ মাতৃৰ কথাটো যিটো খবৰ ওলাইছিলে, অৱশ্যে সেই খবৰৰ সন্দৰ্ভত তেওঁ উল্লেখ কৰিছে যে তেওঁ মাতৃ কোনো ধৰণৰ অত্যাচাৰ নাই কৰা, ভাতৃকো তেওঁ কোনো ধৰণৰ অত্যাচাৰ নাই কৰা। আৰু ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ।